চিকিৎসক ইতিমধ্যে সেইগৰাকী ৱালিয়ৰ ইছলাম চিকিৎসক ডাক্তৰ ৱালিয়ৰ ইছলামক ইতিমধ্যে লৈ যোৱা হৈছে পুনৰবাৰ স্বাস্থ্য পৰীক্ষা। স্বাস্থ্য পৰীক্ষাৰ অন্তত তেওঁকে আদালতত হাজিৰ কৰোৱা হ'ব আৰু লক্ষীৰ ৰায়কো ইতিমধ্যে লৈ যোৱা হৈছে। দুয়োগৰাকী মূল অভিযুক্ত, সেই অভিযুক্তক লৈ যোৱা হৈছে। সংগীতা দত্ত এতিয়াও আৰক্ষীৰ জালত পৰিবলৈ বাকী আছে। ইতিমধ্যে তেওঁকেও বিচাৰি ইতিমধ্যে অভিযান অব্যাহত ৰাখিছে। যিকোনো মুহূৰ্তত সংগীতা দত্তক জেৰা চলোৱা হ'ব। যিকোনো মুহূৰ্তত সংগীতা দত্তক গ্ৰেপ্তাৰ কৰাৰ সম্ভাৱনা আছে। কিন্তু এটা কথা উল্লেখ কৰিব লাগিব, আচলতে কিমান নিৰ্মম অত্যাচাৰৰ সন্মুখীন হৈছে সেইগৰাকী শিশু। আচলতে কেৱল চাদৰ ওপৰত বান্ধি থোৱাই নহয়, প্ৰায় প্ৰতিদিনেই আচলতে তেওঁক নৃশংসতাৰে অত্যাচাৰ কৰা হয়, অতি নৃশংসভাৱে অত্যাচাৰ কৰা হয়। কিয়নো ইতিমধ্যে স্বাস্থ্য পৰীক্ষাত আচলতে সেই কথা পোহৰলৈ আহিছে যে শিশুটিৰ গুপ্তাংগত আচলতে জুয়ে পোৰাৰ চিনো আচলতে স্পষ্ট হৈছে। চিকিৎসকে ইতিমধ্যে সেই কথা সদৰি কৈছে যে সেই প্ৰতিদিনে এনেদৰে নৃশংসভাৱে তেওঁক অত্যাচাৰ চলোৱা হয়। আৰু মই ইতিমধ্যে এটা কথা উল্লেখ কৰিছোঁ যে আমি চিকিৎসকক আচলতে সাধাৰণতে আমি ভগৱান বুলি ভাবোঁ। কিয়নো মানুহৰ কিছু যেতিয়া বেমাৰ হয় বা বিভিন্ন আচলতে বেমাৰ আজাৰত সেইগৰাকী চিকিৎসকে আচলতে সুস্থ কৰি তোলে, তেনেক্ষেত্ৰত সেই চিকিৎসকক আমি ভগৱান বুলি গণ্য কৰোঁ। প্ৰতিগৰাকী লোকেই ভগৱান বুলি আচলতে গণ্য কৰে। কিন্তু সেই চিকিৎসকে যেতিয়া এনেদৰে আচলতে এগৰাকী শিশুক এনেদৰে নৃশংস অত্যাচাৰ চলায় বা নিৰ্মম অত্যাচাৰ চলায়, পোহৰ ৰ'দত আচলতে ৰ'দত বান্ধি থয়, লোহাৰত আচলতে সংযোগ কৰি বান্ধি থয় বা সেই শিশুক প্ৰতিদিনে অত্যাচাৰ চলায়। আৰু চিকিৎসক কোনো এলাপেচা চিকিৎসক নহয়। যি চিকিৎসক দম্পতি আচলতে এটা সমাজত নাম থকা, আচলতে সমাজত প্ৰতিষ্ঠিত সেই চিকিৎসক দম্পতি, কিয়নো সেইগৰাকী ডাক্তৰ সংগীতা দত্তক প্ৰায় আচলতে টেলিভিশ্যনৰ স্ক্ৰীণত প্ৰায় দেখিবলৈ পোৱা যায়। বিভিন্ন আচলতে পৰামৰ্শ সাধাৰণ লোকক বিভিন্ন পৰামৰ্শ দিয়াৰ পৰিলক্ষিত হয়। কিন্তু আচলতে বিভিন্ন আচলতে এনেদৰে সামাজিকভাৱে তেওঁক আচলতে যথেষ্ট সচেতন বুলি সকলোৱে গণ্য কৰে বা প্ৰায় সমাজৰ সৈতে তেওঁ এনেদৰে ওতঃপ্ৰোতভাৱে জড়িত হৈ থাকে। কিন্তু সেইগৰাকী চিকিৎসকে যে এনে এক নিঃশংস কাম কৰিব বা সেই নিঃশংস ঘটনা সংঘটিত কৰিব পাৰে কোনেও কাহানিও কল্পনা কৰিব পৰা নাছিল। কিন্তু প্ৰায় সেই ঘটনা সংঘটিত হৈ আহিছে। সেই শিশুটিৰ ওপৰত প্ৰায় অত্যাচাৰ চলি আহিছে, শিশুটিক প্ৰায় অত্যাচাৰ চলাই থকা হয়। কালি দীৰ্ঘদিন ধৰি আচলতে এনেদৰে অত্যাচাৰ চলাই থকা হৈছিল। কিন্তু কালি দিনৰ ভাগতেই আচলতে সেই কথা পোহৰলৈ আহে। এটা বেচৰকাৰী সংস্থা, তাৰ সমান্তৰালভাৱে স্থানীয় লোকসকলেও সেই কথা পোহৰলৈ আনে। আৰু যেতিয়া সেই স্থানীয় লোকসকলে সেই কথা পোহৰলৈ আনিছিল বা সেই ঘৰটো চাদৰ ওপৰলৈ উঠি গৈছিল, তেতিয়া কিন্তু এটা কথা সেই লোকসকলে আচলতে অভিযোগ উত্থাপন কৰিছে যে ডাক্তৰ সংগীতা দত্ত সেই লোকসকলক আচলতে যথেষ্ট গালি পাৰিছিলে বা সেই লোকসকলক তেওঁলোকে বিভিন্ন আচলতে অভিযোগ দিয়া কথা উল্লেখ কৰিছে যে বিভিন্ন আমি ধাৰাত আচলতে গোচৰ ৰুজু কৰিম বা ডকাইতিৰ পৰা আদি কৰি বিভিন্ন কিডনেপিঙৰ দৰে আজি বিভিন্ন ধাৰাত গোচৰ ৰুজু কৰিম। সেই কথা কালি সেই লোকসকলে, যিসকল লোকে পল্টন বজাৰ আৰক্ষী থানাত সেই শিশুটিক লৈ আনিছিল বা সেই চিকিৎসক দম্পতিৰ বিৰুদ্ধে যি অভিযোগ উত্থাপন কৰিছিল, সেইসকল লোকে কালি সেই কথা উল্লেখ কৰিছিল। কিন্তু এই মুহূৰ্ততো সেই সংগীতা দত্তক আৰক্ষীয়ে আচলতে বিচাৰি পোৱা নাই। আৰু তাৰ সমান্তৰালভাৱে এটা কথা উল্লেখ কৰিব লাগিব, কালি সংগীতা দত্তই যেতিয়া এই কথাটো পোহৰলৈ আহিছিল, এই ঘটনা সংবাদ মাধ্যমত যেতিয়া বাতৰি সম্প্ৰচাৰ হৈছিল, তাৰপিছতে সংগীতা দত্তই আচলতে এটা ফেচবুকত এটা পোষ্ট, 5 মিনিট জোৰা এটা পোষ্ট আচলতে তেওঁ দিছিলে। সেই পোষ্টত কিন্তু কিছুমান কথা কৈছিল আৰু সেই কথাত আচলতে সেই শিশুটিৰ ওপৰত, শিশুটিক লৈ আচলতে তেওঁ কোনো চিন্তিত নহয়, কেৱল তেওঁ স্বামীক লৈ আচলতে ডাক্তৰ ৱালিয়ৰ ইছলামক লৈহে তেওঁ চিন্তিত। তেওঁক মাৰি পেলাব, তেওঁক আচলতে ষড়যন্ত্ৰ বলি হৈছে, বিভিন্ন তেনেধৰণৰ মন্তব্য কৰিছে যে সেই শিশুটিক যে অত্যাচাৰ চলোৱা হৈছিল, যদি সংগীতা দত্তই কৰা নাছিল বা বেলেগে যদি কৰিছিল তেতিয়াহ'লে কোনে কৰিলে, তাক লৈ কিন্তু সেই চিন্তিত নহয়, কেৱল ডাক্তৰ ৱালিয়ৰ ইছলাম অৰ্থাৎ তেওঁ স্বামীক লৈহে তেওঁ চিন্তিত হৈ পৰিছিল। আৰু সেই কথাই আচলতে তাৰপিছতে যেতিয়া আচলতে সমগ্ৰ ঘটনাটো পোহৰলৈ আছে, ইতিমধ্যে শিশুটিও আচলতে কৈছে যে তেওঁ কোনে বান্ধি থয়, পিতৃ মাতৃয়ে পৰাই প্ৰতিদিনে অত্যাচাৰ চলায় বা কালি দিনটোতো পিতৃ মাতৃয়ে বান্ধিছিল। সেই কথাও যেতিয়া আৰক্ষীয়ে সন্মুখত তেওঁ সেই শিশুটিয়ে মন্তব্য প্ৰদান কৰিছিল, তাৰপিছতে আচলতে গোচৰ ৰুজু কৰা হৈছে। ইতিমধ্যে সেই কেয়াৰটেকাৰগৰাকীৰ বিৰুদ্ধেও নিশ্চয় কালি ঘটনাটো সংঘটিত হোৱাৰ পিছতে তেওঁ পল্টন বজাৰত আৰক্ষীয়ে উদ্ধাৰ কৰিছিল, স্থানীয় লোকসকলে উদ্ধাৰ কৰিছিল, তেতিয়াই পল্টন বজাৰ আৰক্ষীলৈকে লৈ আনিছিল। তাৰপিছতে বেলতলা শিশুগৃহ আছে, সেই শিশুগৃহ কালি নিশাৰ ভাগত তেওঁক ৰখা হৈছিল, সেই শিশুটিক ৰখা হৈছিল। আৰু আজি দিনৰ ভাগত সন্ধ্যা সময়ৰ পূৰ্বে GMCHত স্বাস্থ্য পৰীক্ষাৰ বাবে লৈ যোৱা হৈছে। আৰু বৰ্তমানে স্বাস্থ্য পৰীক্ষাৰ বাবে আচলতে স্বাস্থ্য পৰীক্ষা কৰি থকা হৈছে GMCHত, আৰু শিশুটি বৰ্তমানে GMCHতে আছে। আৰু সেই যি শিহৰণকাৰী বৰ্ণনা বা শিহৰণকাৰী দৃশ্য, আচলতে যি দৃশ্য দেখি প্ৰতিগৰাকী লোকে এটা শিশুৰ ওপৰত যি নিৰ্মম অত্যাচাৰ চলে, শিশুটিয়ে যেনেদৰে নিৰ্মম অত্যাচাৰৰ প্ৰতিদিনে নিৰ্মম অত্যাচাৰৰ বলি হ'ব লগা হৈছে বা প্ৰতিদিনে সেই অত্যাচাৰৰ সন্মুখীন হ'ব লগা হৈছে, সেই দৃশ্য দেখি আচলতে আপুনি উল্লেখ কৰাৰ দৰে প্ৰতিগৰাকী চিকিৎসক বা প্ৰতিগৰাকী লোকে আচলতে যি সমাজ সচেতন লোক বা মানৱ দৰৱী লোকে আচলতে কঁপি উঠিব। কিয়নো এটা 4-5 বছৰীয়া শিশুৰ ওপৰত যি নিৰ্মম অত্যাচাৰ চলে পোহৰ ৰ'দত, মই ইতিমধ্যে পল্টন বজাৰ আৰক্ষীৰ থানাৰ বাহিৰত আছোঁ, ময়ো ৰ'দত আছোঁ, কিমান আচলতে অসহ্য এই ৰ'দ, তাৰ ভিতৰত এটা 4-5 বছৰীয়া শিশুৱে কেনেদৰে ৰ'দৰ চাদৰ ওপৰত কিমান পোহৰ ৰ'দ বা কিমান তাপ আচলতে সকলোৱে জানে, সেয়া সকলোৱে
অনুমান কৰিব পাৰে সেই পখৰৰ এডাল ৰডৰে সংযোগ কৰি সেই শিশুটিক বান্ধি থোৱা হৈছিল তাত এনেদৰে শিশুটি পৰি আছিল পানী বান্ধ খাই আছিল কিন্তু সেই স্থানীয় লোকসকলে যদি আচলতে প্ৰত্যক্ষ নকৰিলেহেঁতেন বা সেই বহু সময়লৈকে সেই শিশুটি তাতেই থাকিলেহেঁতেন বা কালিৰ ঘটনাটো এই নহয় ইয়াৰ পিছতো হয়তো কালিয়ে যে হৈছে বা ইয়াৰ পূৰ্বেও হৈছে কিন্তু এই দীৰ্ঘদিন এনেদৰে বা যদি কালি ঘটনাটো পোহৰলৈ নাহিলেহেঁতেন প্ৰতিদিনে হয়তো সেই শিশুটিয়ে অত্যাচাৰৰ সন্মুখীন হৈ থাকিব লগা হ'লহেঁতেন কিন্তু এতিয়াও বৰ্তমানে সেই শিশুটিক স্বাস্থ্য পৰীক্ষা কৰে আৰক্ষীয়ে তেওঁক আচলতে হাজিৰ হ'বলৈ পল্টন বজাৰ আৰক্ষীয়ে তেওঁক হাজিৰ হ'বলৈ পল্টন বজাৰ থানাত হাজিৰ হ'বলৈ তেওঁ নিৰ্দেশ প্ৰদান কৰিছিল কিন্তু সেই নিৰ্দেশ আৰক্ষীৰ নিৰ্দেশো তেওঁ অমান্য কৰিছে কিয়নো এই মুহূৰ্তলৈকে পল্টন বজাৰ আৰক্ষী থানাত ডাক্তৰ সংগীতা দত্ত ইতিমধ্যে উপস্থিত হোৱা নাই ইতিমধ্যে যিহেতু তেওঁ উপস্থিত হোৱা নাই তেওঁক বিচাৰি ইতিমধ্যে আৰক্ষীয়ে অভিযান অব্যাহত ৰাখিছে কালি দিনৰ ভাগতো যেতিয়া আৰক্ষী তাত গৈছিল সংগীতা দত্ততে কিন্তু তাৰ পৰা পলায়ন কৰিছে সেই ঘৰটোৰ পৰা যিটো মণিপুৰী বস্তিৰ ৰমা এনকেলেভ সেই ৰমা এনকেলেভৰ পৰা তেওঁ পলায়ন কৰিছে আৰু বৰ্তমানে সংগীতা দত্ত ক'ত আছে আৰক্ষীয়ে আচলতে তেওঁক বিচাৰি অভিযান অব্যাহত ৰাখিছে কিন্তু বৰ্তমানেও আৰক্ষীয়ে তেওঁ সংসত্ব বিচাৰি পোৱা নাই কিন্তু হয়তো অনতি পলমেই ডক্টৰ সংগীতা দত্ত আৰক্ষী জালত পৰিব যদি তেওঁ নিজেই নাহে আৰক্ষী হয়তো তেওঁক বিচাৰ খোচাৰ ইতিমধ্যে যিহেতু বিচাৰ খোচাৰ কৰি আছে অতি শীঘ্ৰে হয়তো আৰক্ষী জালত পৰিব আপুনি চাই আছে ND24 সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত